আজি মই আছো টিওকৰ এখন বিখ্যাত ফিলৰ নামটো হৈছে হেপাহৰ এখাস আপোনালোকে যেটো বহুত ৰেকমেন্ড কৰিছে যেটো যাব বুলি এফালে লোকেল চিকেন লৈছো এফালে গাহৰি কাৰি লৈছো আৰু এফালে আছে বাহু মাছ পালেং হাক দিয়া আৰু এখন থালিখন প্ৰায় 15টা মান আইটেম থাকে সো এখন ভিডিওৰ আগভাগতে আপোনালোকৰ এটা ধুনিয়া প্ৰডাক্টৰ বিষয় লৈছো এটো হৈছে মেনসিয়ৰ এনাৰ্জিৰ এই প্ৰডাক্টটো মই আগতে দেখাইছো বৰ্তমান কি হয় বৰ্তমান লাইফত বহুত বেছি মানুহৰ ষ্ট্ৰেছ হয় মানুহে বহুত বেছি কাম চাম কৰিব লগা হয় তাৰ ফলত মানুহৰ মেণ্টেল আৰু যোনটো ফিজিকেল ৰিলেচন আছে সেইটো মানুহৰ ভাল নহয় মানুহৰ লো লিবিডো সমস্যা দেখা দিয়ে ভাইটেলিটি দেখা দিয়ে সো এনেধৰণৰ বিভিন্ন ধৰণৰ সমস্যা দেখা দিয়ে তাৰ ফলত মানুহৰ লাহে লাহে মানুহ মানে চিন্তাত ভুগিব ধৰে মানে ডিপ্ৰেশ্যনত গুচি যায় সো লাহে লাহে মানুহ মানে যোনটো ফিজিকেল আৰু যোনটো মেণ্টেল ৰিলেচন আছে মানুহৰ সেইটো বেয়া হৈ গৈ থাকে এই যোনবিলাক সমস্যা থাকে ফিজিকেল মেণ্টেল ৰিলেচনৰ এইবিলাক আয়ুৰ্বেদত বহুত দিনৰ পৰাই আছে প্ৰায় হাজাৰ বছৰ আগৰ পৰাই আয়ুৰ্বেদত মানে ইয়াৰ যোনটো চলিউশ্যন আছে সেই চলিউশ্যনটো আছে চ' আয়ুৰ্বেদত কিছুমান দৰৱ আছে আৰু সেই দৰৱবোৰ যদি আপোনালোকে গ্ৰহণ কৰে তেতিয়াহ'লে আপোনালোকৰ যোনটো লো লিবিডো সমস্যা আছে ভাইটেলিটি সমস্যা আছে ফিজিকেল মেণ্টেল ৰিলেচন আপোনালোকৰ ভাল হ'ব চ' এই যোনটো মেনছিয়'ৰ এনাৰ্জি আছে এইটো এটা আয়ুৰ্বেদিক প্ৰডাক্ট হয় আয়ুৰ্বেদৰ যোনবিলাক ঔষধি আছে সেইবোৰ ব্যৱহাৰ কৰি পেলাই এইটো মেনছিয়'ৰ যোনটো এনাৰ্জি আছে এই প্ৰডাক্টটো বনাইছে আৰু এই প্ৰডাক্টটো মই আগতে এবাৰ ৰিভিউ কৰিছিলোঁ আৰু মই তাত দেখিছোঁ যে মানে মই চাব পাৰোঁ কোনে কোনে বাই কৰিছেনে তেতিয়া বহুত মানুহে এই প্ৰডাক্টটো বাই কৰিছে সো সেইকাৰণে এই প্ৰডাক্টটো আকৌ মোক দেখাবলৈ গ'লে সো এইটো হৈছে মেনছিয়'ৰ এনাৰ্জি আপোনালোকৰ যদি এনেকুৱা ধৰণৰ সমস্যা হৈছে আপোনালোকৰ ফিজিকেল মেণ্টেল যদি ৰিলেশ্যনটো ভাল হোৱা নাই যদি আপোনালোকৰ লিবিডো সমস্যা যদি ভাইটেলিটি এইবিলাক যদি দেখাইছে তেতিয়াহ'লে আপোনালোকে এই যোন মেনছিয়'ৰ যোনটো এনাৰ্জি আছে এইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব সো প্ৰডাক্টটো হৈছে এইটো 60টা কেপচুল পাব এইটো হৈছে মেনছিয়'ৰ এনাৰ্জি আৰু এইটো ফুল্লি নেচাৰেলি হয় আৰু মেনছিয়'ৰ যোনবিলাক প্ৰডাক্ট থাকে এইবিলাক নেচাৰেল আৰু আয়ুৰ্বেদিক প্ৰডাক্ট হৈ আছেনে আৰু ড'চেজটো কেনেকৈ আপোনালোকে ল'ব লাগিব আপোনালোকে ৰাতিপুৱা এটা কেপচুল ল'ব আৰু আপোনালোকে ৰাতি আফটাৰ খোৱাৰ পাছত আপোনালোকে এটা কেপচুল ল'ব মানে ডেইলি আপোনালোকে দুটাকৈ কেপচুল ল'ব এটা ৰাতিপুৱা ভাত খোৱাৰ পিছত এটা আপোনালোকে ৰাতি ভাত খোৱাৰ পিছত আৰু ইয়াত কি কি ইনগ্ৰিডিয়েণ্টছ দিছেনে কেচৰ আছে চফেদ মুছলি আছে এইবিলাক অশ্বগন্ধা আছে লং আছে ইয়াৰ উপৰি এইটো অল নেচাৰেল প্ৰডাক্ট মই যিহেতু কৈছোঁ আই এছ অ' চাৰ্টিফাইড হয় জি এম পি চাৰ্টিফাইড হয় এফ এছ এছ আই দা চাৰ্টিফাইড হয় আৰু এইটো প্ৰিমিয়াম প্ৰডাক্ট হয় দেখাই দিওঁ সো ধুনীয়া এনেকুৱা পা থাকে সো গ্ৰীণ কালাৰ আপোনালোকে এনেকুৱা ধৰণৰ টোটেল 60টা কেপচুল পাব আৰু যদি আপোনালোকে ইচ্ছা কৰিছে ডাক্তৰকো আপোনালোকে সুধি পেলাই প্ৰডাক্টটো ল'ব পাৰিব সো এইটো হৈছে প্ৰডাক্টটো আপোনালোকে যদি বাই কৰিব বিচাৰিছে ডেছক্ৰিপশ্যনতে মই লিংকটো দিছোঁ তাৰ পৰা গৈ পেলাই আপোনালোকে বাই কৰিব পাৰিব আৰু আপোনালোকৰ যি মেণ্টেল ফিজিকেল যি ৰিলেশ্যনৰ সমস্যা আছে সেইবিলাক দূৰ কৰিব পাৰিব হোটেলখন হৈছে এখন নামটো হৈছে হেপাহৰ এখাজ আপোনালোকে যিহেতু যেতিয়া মই বোকাখাট আৰু শিৱসাগৰ ভিডিঅ' বনাইছিলোঁ অলপ দিনৰ আগতে তেতিয়া আপোনালোকে কমেণ্ট কৰিছিলে যদি তিয়ক আহা তেতিয়াহ'লে ইয়াত আহিবা বুলি সো হেপাহৰ এখাজ বুলি লিখা আছে আৰু লোকেশ্যনটো গুগল মেপৰ যোনটো লোকেশ্যন আছে ডেছক্ৰিপশ্যন দি দিম এইটো হৈছে হাইৱেটো আৰু হাইৱে অপজিট আপোনালোকে মহেন্দ্ৰ যোনটো ট্ৰেক্টৰ আছে ট্ৰেক্টৰ শ্ব'ৰুমটো দেখিব আৰু এইখন হৈছে টিয়ক টাউন হাইৱে পৰা এইফালে সোমাহিলে আৰু পাৰ্কিঙৰ ধুনীয়া ব্যৱস্থা আছে ইয়াতে ধুনীয়াকৈ পাৰ্কিং কৰিব পাৰিব আৰু এওঁলোকৰ দুখন মই শুনাবলৈ দুখন হোটেল আছে এখন ককায়েকৰ এখন ভায়েকৰ দুখন হোটেল আছে আৰু ওচৰতে এইখনো আছে এইখনো ভাল হয় খাবলৈ হেপাহাৰ এখাজ বুলি এনেকৈ লিখা আছে বৰ বেছি ডাঙৰ হোটেল নহয় আৰামছে আপোনালোকে বহি পেলাই খাব পাৰিব হাত ধুবলৈ এইফালে আছে ইয়াত এইফালে হাত ধুবলৈ ব্যৱস্থা আছে তেনেকৈ হাত চাত ধুই ইয়াতে চাই ল'ব পাৰিব তাৰপিছত এইফালে কাউণ্টাৰটো হয় আৰু এয়া হৈছে স্পেচটো স্পেচটো যথেষ্ট ডাঙৰ হয় 6-7খনমান টেবুল আছে ধুনীয়াকৈ এয়া আৰু এইফালে মেনুখন মাৰি থোৱা আছে এখন এইবিলাক আছে তাৰপিছত এইফালে দামবিলাক থালিৰ দামটো লিখা নাই মই সুধিম বাৰু মাংসৰ দামটো লিখা আছে হাফ ফুল এনেকৈ লিখা আছে ইয়াৰ দিছেনে এইখন হৈছে হেপাহৰ এখাজ হোটেলখন এওঁলোকে অৱশ্যে এখন আকৌ পুৰণা হোটেলখন হয় নতুনকৈ তেওঁলোকে একদম কাষতে বনাই আছে আপোনালোকে হয়তো অলপ দিনৰ পিছত নতুন হোটেলখনহে দেখা পাব আহিলে একদম কাষতে বনাই আছে এওঁলোকৰ হোটেলখন ৰাতিপুৱা 8টাৰ পৰা ৰাতি 12টামানলৈ খোলা থাকে আৰু দেওবাৰো খোলা থাকে চ' এতিয়া তেওঁলোকৰ যোনটো কিটচেন আছে কিটচেনটো চামগৈ হওক আৰু এইফালে দাদা এজন আছে তেওঁ খুব ভাল পায় ইয়াত দেখাই লওক নমস্কাৰ আপুনি কিমান বছৰৰ পৰা আহি আছে ইয়াতে মই ইয়াতে আপোনাৰ কমচে কম যেতিয়াৰ পৰা খুলিছোঁ তেতিয়াৰ পৰা আহি আছোঁ 10 বছৰ হৈ আছে মানে আপুনি এফালে কাম থাকিলে আহি আছে মানে যদি এফালে শিৱসাগৰ ফালে যাওঁ মই 15 কিলোমিটাৰ ৰাস্তা থাকিলে বেগবিলাক চেগবিলাক পাৰ কৰি ইয়াতে আহোঁ এফালে 10 কিলোমিটাৰ থাকিলে লাজগড়ৰ পৰা মই ভাত খাবলৈ ইয়াত আহি যাওঁ মই যিটো খানা খাওঁ ইয়াত মানে মোক বিৰাট ভাল লাগে ইয়াত কি ভাল পায় আপুনি খাই পেলাই মই মানে যিটো আমাৰ থালি আছে থালি মই বিৰাট ভাল পাওঁ থালিয়ে খাওঁ মাছ মাংস কি খায় আপুনি মই মাছ মাংস মাছ মাংস খাওঁ ভেজ থালিটো ভাল পায় যিমান দূৰ হওক আপুনি দুজন আমাৰ লগত আহিছিলে হোটেলটো চাই পেলাই কৈছে যে কি ক'ত লৈ আহিলা কিন্তু খানা খাই পেলাই মোৰ এতিয়া কোনোবা ডাঙৰ অফিচাৰ আহিছিলে তো মই তাক সুধিলো ছাৰ আপুনি ডাঙৰ হোটেলত খানা খাব নে ভাল খানা খাব ক'লে মোক ভাল খানা খাম মই তাক লৈ আহিলো ইয়াত মামুতে কৈছে মোক ক'ত লৈ আহিলে এই আমাৰ ইঞ্জিনিয়াৰ ছাৰ আছে এজনৰ লগতে আছিলে ইয়াত বহি পেলাই যেতিয়া খানা খালে মই ছাৰ সুধিলো খানা যদি ভাল পোৱা নাই বেলেগ হোটেলত যাম নে বোলে বিৰাট ভাল পাইছো হয় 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 ঠিক আছে থেংক ইউ তো এটা তেওঁলোকৰ যোনটো পাকঘৰ আছে পাকঘৰটো চামগৈ আৰু এইফালে দিছে স্পেচটো যথেষ্ট ডাঙৰ হয় চব ইয়াৰ স্পেচটো যথেষ্ট ডাঙৰ হয়
So ini file pagar itu lho maisu. Aduh pagar itu sok dunia aram neat and clean ho dunia aram sapsi kun kerakis ya. Ini file thali bilah ho jorake. Yat ini file pitika kira dia tiga man pitika dia thake no. Pitika dia thake aru bhaji thake. Ini file kiki bunaya sih ya? Kiki bunaya sih Ini adalah So haru alo piece thake kintu nia lisa color tu so etu hoise bahu masu so etu bahu masa pale ha kolot bunaise aru pile su pork gravy hoy samosa kon dibo samare yeah. So khali kon ta taste koru total apunke 15 ta man item pai jabo yate aru specially veg khali kon dhuniya hoy bili kase etu kharo hoy khartu to sake mugu dal dibela bunaise de khartu kintu nia so Paling normal dia waktu sudah arah elda. Aku salah dulu dia lagi ada. Wilayah Tio, Budaro, simbolnya. Nomor alu pitika sih. Alu pitik, alu baru ya ada pengen dia sih mau pengen nekau itu. Aku kesan mencari alu pitika sih. Dalil tuh punya tasty punya sih. Dahil tuh dunia tuh jenuh saya noringko patu sih, noringko patu di sini tel mau deh tuh. Oh dia paling gila. Bukan masuk saat ini. Dunia saya bukan orang. Mana yang spesi behel pak? Bukan masuk saat ini dunia saya. Kali file lah saat ini sih. Yuk try gue tuh. Pantai tengah sih. Ini aku mau jirat sih. Sama simpul ya. Aduh aku mau try gue sih.
Thank you.